এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব লৈছো জিএমচিৰ মুখ্য অভিযন্তা উৎকুচ লৈ হাতে লুটে ধৰা পৰিছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আহিছে গুৱাহাটীৰ পৰা ঘুষ লৈ জিএমচিৰ মুখ্য অভিযন্তা ধৰা পৰিছে 4000 টকা ঘুষ লৈ ধৰা পৰিছে ইন্দ্ৰজিৎ বৰা নামৰ মুখ্য অভিযন্তাজন দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে এবাৰ জিএমচিৰ মুখ্য অভিযন্তা ঘুষ লৈ হাতে লুটে ধৰা পৰিলে গ্ৰেপ্তাৰ হৈছে ইন্দ্ৰজিৎ বৰা 4000 টকা উৎকুচ লওঁতে হাতে লুটে জিএমচিৰ মুখ্য অভিযন্তাজন ধৰা পৰিছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো এবাৰ উৎকুচ লৈ হাতে লুটে ধৰা পৰিছে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে জিএমচিৰ মুখ্য অভিযন্তা ইন্দ্ৰজিৎ বৰা উৎকুচ লৈ এবাৰ জিএমচিৰ মুখ্য অভিযন্তা দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে চাৰি হাজাৰ টকা উৎকুচ লওঁতেই হাতে লুটে ধৰা পৰিল এবাৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল মুখ্য অভিযন্তা জিএমচিৰ যাৰ নাম ইন্দ্ৰজিৎ বৰা বুলি জানিব পৰা গৈছে মুখ্য অভিযন্তা 4000 টকা উৎকুচ লৈ দুৰ্নীতি নিবাৰক শাখাৰ জালত